Guys, sama mom lo ka, itu bom mom lo ka, kisru itu bom mom lo ka. Kali ya, itu problem ya, tak kita naik, dekho deh. Yeah. Boleh balai, ada zonggol ini ya sih. Zonggol, yo yo. আমার পোয়ালে এন্ডক লৈ বহুত হপুন দেখিছো এন্ডক লৈ কিবা আগবাই যাম বুলি ভাবিছো আৰু ৰাইজ আশীৰ্বাদ কৰিব দে তো বাকি ৰাইজ আপোনালোকৰ গালি আৰু ভাল ভাল কমেন্টত মই দাইটো কাটি দিলো আৰু দে মানে কি হয় কম পালো দাইটো থাকিলে কোন বেয়া লাগে বুলি সেখানে দাইটো কাটি দিলো মানে ফুলকে কাটি দিয়া নাই আপোনাৰ মানে হেৰি ঠিক আছে ট্ৰিমাৰ মাৰিলো ট্ৰিমাৰ তো আৰু তো থ্যাংক ইউ ইমানখিনি যে ক'লে দাই কাটি বোলে সেইকাৰণে দাই কাটি দিলোঁ তো আজি ভাওনা আছে মানে আপোনালোকক কৈছিলোঁ আমি যে এটা নতুন টীম খুলিছিলোঁ সৰু ছোৱালী আজি নতুন টীমৰ আমাৰ মানে আমাৰ নতুন টীমৰ আজি প্ৰথমখন ভাওনা আৰু সেইখন হৈছে একলব্য গুৰু দক্ষিণা আৰু যোনখন ভাওনা পাতিছে আমাৰ খুৰাহঁতে মানে খুৰাহঁতে আগবঢ়াইছে ভাওনাখন আৰু ভাওনাখন হ'ব গোলাঘাট কাবৰগাঁও নামঘৰত তো তাকে আমাৰ পোৱালিব গোটোপাকে লৈ যাবলৈ ওলাইছোঁ যাবলৈ ওলাইছোঁ মানে কি এতিয়া গা চা ধুব আছে মানে যাম আৰু তো আশীৰ্বাদ কৰিব যাতে ভাল হয় তো একেবাৰে নামঘৰ পাই লওঁগৈ তাৰপিছত আমি তারপরে ভিডিও বনাম তো বাকিখিনি কথা কলো আর তাতে ভাওনা হবো আজি গোটেখিনি সৰু ল'ৰা ছোৱালী ভাওনা আৰু আমাৰ দুহাৰ চলাব পিংকু পিংকু গীতৰ হেডিম ভিডিও আৰু বাকী ৰাইজ এটা মই কমেণ্ট কওকচোন সকলোৱে আপোনালোকে কোন ডিষ্ট্ৰিক্টৰ পৰা মোৰ ভিডিঅ'টো চাই আছে মানে চাওঁচোন কোন ডিষ্ট্ৰিক্টৰ মানুহে বেছিকৈ মোৰ ভিডিঅ' চাই মানে কমেণ্ট এটা কৰি থৈ যাব যে কোনে কোন ডিষ্ট্ৰিক্টৰ পৰা মোৰ চেনেল চাই আছে তো ৰাইজ আহক আজিৰ ভিডিঅ'টো আমি একেবাৰে নামঘৰ গৈ আৰম্ভ কৰি পেলাওঁ ইউ ইউ পাছা পাৰ্টি হাই তো বাকী ৰাইজ পটককৈ কথা এটা কৈ যাওঁ পাহৰি আছোঁ এইটো ক'বলৈ আৰু যদি আমাৰ পোৱালি টীমটো যোনটো আমি মানে পোৱালি টীম যে খুলিলোঁ আপোনালোকক যদি সৰু ছোৱালী ভাওনা পাতিবলগীয়া আছে আমাক কণ্টেক্ট কৰিব আমাৰ পোৱালিৰ পৰা মই লৈ যাম আৰু বাকী কণ্টেক্ট নাম্বাৰটো দিয়া নাই মই ইনষ্টাগ্ৰামৰ আইডিটো ডেছক্ৰিপশ্যনত লিংক দি থোৱা আছে আপোনালোকে তাতে মেছেজ কৰিব যদি ভাওনা পাতিবলগীয়া আছে মোক কণ্টেক্ট কৰিব মই তাতে আমি কথা পাতি ল'ম ইনষ্টাগ্ৰামৰ আইডি ডেছক্ৰিপশ্যনত লিংক আছে সকলোৱে মেছেজ তাক কৰি দিব Brooklyn boy, you! গাইজ তো এই হৈছে কাবৰগাঁও নামঘৰ তো আজি আমাৰ কণ কণ মইনাসকলৰ ভাওনা হ'ব এইভাগ নামঘৰতে তো আপোনালোকে চাগে দেখিবলৈ পাইছে বৰ্তমান নামঘৰৰ আমাৰ চাউনৰ মানুহখিনি সকলোখিনি পালেহি মানে চাউন লাইট ফিটিং কৰিলে আজি চাউন হৈছে আমাৰ দীপহঁতৰ এয়া দীপহঁত আছে চাউনৰ মালিক তো সকলোখিনি বস্তু ফিটিং কৰিছে আজি আশীৰ্বাদ কৰিব ৰাইজ যাতে ল'ৰা ছোৱালীখিনি ভাল হয় আৰু কিবা সৰু সুৰা ভুল হ'লেও ক্ষমা কৰিব কাৰণ একেবাৰে নতুন গোটেইখিনি তো দেখিছে সকলোৱে চাকি বন্তি জ্বলাইছে ভগৱানক ক্ৰীড়া যে আৰু পাইছোহি বাকী আমাৰ এইফালে চাউণ্ডত মিটিং কৰি আছে দেখিছে তো আৰু বাকী আমাৰ ভাওবাৰীয়া সকলোখিনি লাহে লাহে আহি আছে যিমান পাৰোঁ চব দেখুৱাম আজি ভালদৰে আৰু গম পাইছে আজি গোটেইখিনি সৰু সৰু ল'ৰা ছোৱালী ভাওনা কেনেকুৱা হয় নাজানো আৰু ভিডিঅ' চিডিঅ' দিম এটা প্ৰবেশ চবেকৰ অভিনয় কেনেকুৱা পায় ক'ব বাকী আমাৰ টেছলৈ ফোন কৰিব লাগে টেছলৈ ফোন চোন কৰি লওঁ মোৰ অলপ মানে কাম আছে গোটেই কামখিনি আজৰি হৈ লওক তাৰপিছত সকলোকে লগ পাম 2000 years later তো ৰাইজ বৰ্তমান দেখিবলৈ পাইছে আমাৰ ডেছ পালেহি ডেছ হৈছে আজি আঠখিলা মৃদুল্লা ভাগৰ আৰু মেকআপত আহিছে আমাৰ ভনীকণ আৰু পিংকু তো যিমান পৰ যি পৰ দেখুৱাই থাকিম এতিয়া বৰ্তমান মেকআপটো আৰম্ভ হৈছে আৰু চাই থাকিব ৰাইজ আৰু মেকআপ আমাৰ আৰম্ভ হৈ গ'ল বহুত টাইমত আজি ভনীকণ আছে আমাৰ মেকআপত ডেছ মৃদুল্লা বাকী আমাৰ এফালে বলভদ্ৰ এই পোৱালি মাৰিছে মেকআপ এইফালে আছে আমাৰ সহদেৱ কি অ' সহদেৱ বচন মুখত হ'ল আৰু হ'ল এইফালে আছে আমাৰ একলব্য লগৰীয়া তাৰপিছত আমাৰ এইটো আছে কৰ্ণ কৰ্ণ আমাৰ ছেকেণ্ড খাদুৰে ৰাইজ মানে এক নম্বৰ খাদুৱে এইটো আৰু ইয়াৰ ভাই ছেকেণ্ড খাদুৱে এইটো খাদু কি কৈছে কৈছে ভীষ্ম বচন গোট গা বচন গোট গাই ভাওনা ভাওনা গাবানি ইচ ৰাম তো আমাৰ এইফালে আছে দুৰ্যোধন দাই কেটেছে তোৰ দায়ো কৈছে বাকী আমাৰ এইফালে আছে পৰশুৰাম হে বচন ক্লিয়াৰ হৈ গ'ল এই আমাৰ বায়েন আৰু আমাৰ চেনী বয় চিনি পায় ৰাইজ আৰু চেনী বয় খালি ৰিহাৰ্চল চিহাৰ্চল নাহে অকল ডাইক ভাওনা থাকে ইয়াৰ বোলে গাৰ্লফ্ৰেণ্ড আছে বোলে কণ্ট্ৰল আমাৰ পোৱালি এইটো আছে একলব লগৰীয়া টিপটপ মেকআপ
তুমি মেকআপ মই মাৰিম দে তুমি মেকআপটো আজি মই মাৰি দিম হ'ব নে নহ'ব আমাৰ পানী স্যার পালেহি আমাৰ টিমৰ ব্যৱস্থাপনাৰ মেইন মানুহ একদম সুইয়া দুইয়া পিনি ৰেডি স্যার নমস্কাৰ ইটা ৰাজক নমস্কাৰ তোমাৰ ষ্টুডেন্ট খিনি কেলে ইমান দেৰি হৈছে পোৱাই নাই তুমি যে ইমান খোৱা ভাত যে এটা ধৰা তুমি 9টা বজাত উঠি ভাত খোৱা আকৌ 11টা বজাত ভাত খোৱা 1টা বজাত ভাত খোৱা তুমি কেনে খোৱা কোৰ হুমাই বস্তুখিনি এই মানে চাই ভাল হৈ আছে ন অ এভাগ এফালে যাব এভাগ এফালে যাব এভাগ মানে আজিকালি আগলৈকে খোৱা নাই এতিয়া কমাইছা কোন অলপ কমাইছো মানে কি হ'ল এতিয়া মানে বেমাৰটো মানে বাঢ়ি গৈছে বেমাৰ বাঢ়ি গৈছে মানে ভাতটো মানে কমাই দিলো অলপ অ সেইটো কথা কোন এই লোক কাহাঁ সে আতে এইফালে কোনে গল বুকুৰে ধনে গল খোজতে না মাৰি গল বন্ধ কৰো হাত জোৰকে মই পোৱালিখিনিৰ লগতে অকণ ধেমালা ধুমুলি কৰি পেলাই আছোঁ আৰু বৰ্তমান দেখিছে এইটো মেকআপো আৰম্ভ হৈছে আৰু যিমান পাৰো মেকআপৰ ভিডিঅ' দিম আৰু ভাওনাৰো ভিডিঅ' দিম চাই থাকিব ইতিমধ্যে ৰাইজ আমাৰ গায়ন বায়ন ৰেডি হৈছে সকলোখিনি দেখিছে এইফালে আমাৰ নমিতা বাইদেউ আছে আমাৰ বীৰাংগনা আছে গায়ন বায়নক উলিয়াইছে সকলোখিনিকে তো এতিয়া ভাওনা আৰম্ভ হ'ব আৰু দেই ভালকৈ বহি লওক সকলোখিনি চিটত দেই ৰাইজ আমাৰ এই কলামণি এই কলামণি ৰাইজ আমাৰ এইফালে কলামণি ৰেডি ইয়াৰ নামটো পৰি গ'ল নেকি কলামণি আৰু আমাৰ লেডিজ নাৰল লেডিজ নাৰল লেডিজ নাৰল এইফালে আছে আমাৰ সকলো গাৰ্জেন আজি মানে এওঁলোকৰ ল'ৰা ছোৱালী আজি ভাওনা কৰিছে বৰ্তমান এতিয়া আমাৰ গায়ন যোৱা গাবলৈ আৰম্ভ কৰিছে আৰু মানে কি আৰম্ভ হ'ব আৰু বাকী আপোনালোকৰ ল'ৰা ছোৱালীখিনি আমাৰ লগত এতিয়া টীমত জইন হৈছে আপোনালোকক কেনেকুৱা লাগিছে ধুনীয়াই লাগিছে খুব ভাল লাগিছিলে সৰু ল'ৰাসকল উঠি আহিছে তেওঁলোকে মানে শংকৰদেৱৰ যিখিনি বস্তু তেওঁলোকে ধৰি ৰাখিব বিচাৰিছে আমিও সহযোগ কৰিছোঁ খুব ভাল পাইছোঁ তেওঁলোক আগুৱাই যাওক আমি আশীৰ্বাদ কৰিছোঁ আৰু আমাৰ ৰাঙা চেনেলটো প্ৰাণজিত ভৰালী আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰি দিব ফেচবুকতো পাব প্ৰাণজিত ভৰালী বুলি পাব আৰু ইউটিউবত মানে ৰাঙা বুলি পাব বৰ্তমান এতিয়া গায়নটো আৰম্ভ কৰোঁগৈ মানে কি এতিয়া বাজি গ'ল আপোনাৰ 9টা বজাত উলিয়াই দিওঁ আৰু নহ'লে কাইলৈ একজাম আছে পোৱালিবোৰ দিগদাৰ হৈ যাব নে তোৰাইজ এতিয়া আমি গায়নটো আৰম্ভ কৰোঁগৈ আৰু অঁ তো ৰাইজ দেখিবলৈ পাইছে আমাৰ গায়ন গাবৰ কাৰণে ৰেডি হৈছে সকলোখিনি আমাৰ পোৱালিসন্থা তো আপোনালোকে সদায় কমেণ্ট কৰি থাকে পিংকুৰ গীত লাগে তো আজি পিংকুৰ গীত যিমান পাৰোঁ পূৰা ভৰাই দিম আপোনালোকে
শুনিব আৰু আৰু কেনেকুৱা পায় কমেণ্ট কৰি জনাব আৰু কিবা যদি ভুল ভ্ৰান্তি হয় ক্ষমা কৰিব একেবাৰে সৰু সৰু ল'ৰা শিকি আছে নতুনকৈ কিবা ভুল ভ্ৰান্তি হ'ব পাৰে তাৰ বাবে ৰাইজ ক্ষমা কৰিব দেই তোরাইজ এফালে গায়ন গাই আছে বর্তমান আমার সকলখিনি মেকআপও হলকে দেখিছে আমার এফালে হয়েছে আমার দ্রোণাচার্য দ্রোণাচার্য রেডি তো এফালে আছে আমার উলুপি উলুপি মানে হয়েছে আপনার একলব্য মাক আর এফালে আছে রাধা কর্ণর মাক তো আমার দুইজনী উলালে টিপটপ রাইজ লড়া হয় আকোদে ছোৱালী বুলি ভাবিব আমার কৃষ্ণ রেডি আমার মমলকা পাইলো দাঁতগিটা দেখুয়াই দে চাও এ রাইজ দেখি জানো রাইজ তার দাঁতগিটা নাই এতিয়া বাকি ভালকে ওলাবা দেই আমার এফালে একলব্য একলব্য রেডি গোটাটো বাঘে আও বাঘে রাইজ এফালে একলব্য ওলাইছে আজি ডেট হয়েছে আমার মিডল ভান্ডার হোম ভান্ডার টিপটপ সকলখিনি ওলাইছে আর মেকআপত বাকি আমার বাচ্চা পটেখিনি রেডি আছে মেকআপ চেকআপ করে ওলাব আর রাজ আর ভাওনা আরম্ভ হয়েছে আর বাকি আমার এখানে একলব্য ফাইল গোটে জঙ্গলে ফেলায় অনেক জঙ্গলে নিয়ে গেছি রাজ পোৱালি পাওলাইছে আর বাকি ভাওনা ভিডিও দিম চাব তো রাইজ ইতিমধ্যে দেখছে আমার কৃষ্ণ ওলাইছে তো আপনার আগতে কৈছিল যে আজি মোৰ ঘৰ খুড়া ঘৰ ভাওনা তো খুটাৰ সাজত যোনজন গামোচা লৈ ৰখি আছে সেইজনে হৈছে মোৰ খুড়া এই খুড়া ঘৰ পৰাই আজি ভাওনা দিছে তো এতিয়াৰ পৰা আপোনালোকক ভাওনা ভিডিও দি যাম আপোনালোকে উপভোগ কৰি যাব কমেন্ট কৰি যাব কেনেকুৱা পাইছে Thank you.
মাতিব আৰু আমাৰ হৰু টিম যোনটো খুলিলো আমাৰ আপোনালোকৰ যদি ঘৰ হলো চালি ভাওনা পাতিবলগীয়া আছে আমাক নিমন্ত্ৰণ কৰিব আমাৰ পলি পা থাকিব আৰু কোনে ইউ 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 চৰি ইউ বসা পৰে ৰাইজ আমাক ভাওনালৈ মাতিব ক ভাওনালৈ মাতিব অ ৰাইজ মাতিব ৰেই এই Thank you.
ভাওনা চলি আছে এফালে আমার ভীষ্ম আমার খাদু খাদু কেনেকুয়া লাগিছে ভাওনা কই মজা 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 এবারে রাইজ খাদু ভীষ্ম বাকি আমার বলে যুধিষ্ঠির এই ফালে হল আমার অর্জুন এবারে আমার দুখাখন তারপরে আমাদের নকুল নকুল এই আমার দুর্যোধন এয়া অহদেব এয়া আমার বলুভদ্র এ ভীম এয়া আমার ভীম এয়া আমার হুট্ট এয়া হেখ যেন বলাইছ আর আমার সাউন্ড আইহ সাউন্ড সাউন্ড তোরা কিরা যে আমার ভাওনা চলি আছে আমার বাচ্চা পাটে বহুত ভাল লাগিছে মানে কেলে ভাল লাগিছে ইমান দিন শিকাই মেলি সিহঁতক মানে খৰা যোনটো কৈছিল ন আজি যিখন ভাওনা কৰি আছে সিহঁতি মানে বেলেগ এটা মজা লাগিছে ৰাইজ মানে যোনখিনি শিকাই থকাখিনি গম পায় আজি মানে গোটেই ভাওনাখন শিকাইছিলোঁ মই আজি যোনখন ভাওনা চলি আছে আজি মানে বেলেগ এটা মজা লাগিছে মানে চবেই মজা কৰি আছে চবেই জুই জুই কৰি আছে জুই অভিনয় জুই পোৱালিও পায়েও পায় আজি ভাওনা এফালে ভীষ্ম এফালে আমাৰ যুধিষ্ঠিৰ এফালে আছে আমাৰ সহদেৱ আমাৰ বলুভদ্ৰ তাৰপিছত আমাৰ আছে এফালে অশ্বত্থামা তাৰপিছত আমাৰ কৃষ্ণ তাৰপিছত আমাৰ আছে এফালে হেৰি অৰ্জুন এফালে আমাৰ পৰশুৰাম তাৰপিছত আমাৰ দুখাখন তাৰপিছত আমাৰ নকুল আৰু দুৰ্যোধন ৰাইজ এইখিনিয়ে আমাৰ পোৱালি সিহঁতকে লৈ বহুত সপোন দেখিছোঁ সিহঁতকে লৈ কিবা আগবাঢ়ি যাম বুলি ভাবিছোঁ আৰু ৰাইজ আশীৰ্বাদ কৰিব দেই হ'ব আৰু ভাওনা শেষ হ'ল যিমানবোৰৰ ভিডিঅ' ভৰাই দিলোঁ এতিয়া বৰ্তমান এই পোৱালিৰ পৰা ভাত চাত খোৱা টাইম আছে বাকী আমাৰ চাউনৰ পইচা দিব আছে লাইটৰ পইচা দিব আছে চবৰে পইচা পাতি বাহিনৰ পইচা দিব আছে এইটো আমাৰ পোৱালি আমাৰ অশ্বত্থামা তই কি কৈছিলো অশ্বত্থামা এইটো অশ্বত্থামা পোৱালি আমাৰ তোৰা যে পোৱালিৰ পৰা লগত যি বনাওঁ দেই অঁ কৃষ্ণ কৃষ্ণ এইটো কৃষ্ণ ৰাইজ কৈ দে আমাক মাতিব কওক মোক মাতিব নহয় আমাক মাতিব কওক আমাৰ টীমটোক ৰাইজ মাতিব অঁ আমি আমি ভাওনা পুৰা জাৰি দিম
এই মজা কই দিম ইয়ো ইয়ো তোরা জে আৰু ভাওনা হে খাজি অ প্ৰডাকশন গৈছে উপালি আৰু তোরা জে আৰু আজিলে ভাওনা হে তোরে ভাল পাছে লাইক চাই কমেন্টা কই দিব আৰু আজিলে বাই বাই বাকি ইনষ্টাগ্ৰামৰ তলত আছে পুৰোটা কই দিব।